নিশা লামডিং লঙ্কা সংযোগী 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হল ভয়ংকৰ পথ দুৰ্ঘটনা। এই পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হল 25 জনকৈ আৰক্ষী জোৱান। বিধানসভাৰ দায়িত্ব সম্পাদন কৰি চন্তিলাস্থিত কেম্পলৈ উভতি যোৱাৰ সময়ত দুৰ্ঘটনাত পতিত হল অসম আৰক্ষীৰ জোৱান উঠি যোৱা এখন বাছ। ইফালে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই ঘটনাস্থলীত সম্পূৰ্ণ লুটি খাই বাগৰি পৰে বাছখন। লামডিং বনাঞ্চলৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছ টাৰ্ণিঙত নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দিয়াই বাগৰি পৰিছিল বাছখন। লগে লগে পলায়ন কৰিলে দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ চালকে। ইফালে এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 5th APBNৰ 25 গৰাকী জোৱান। ইয়াৰে 7 গৰাকীৰ অৱস্থা সংকটজনক। প্ৰায়সকল আহতক লামডিং চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ বিপৰীতে সংকটজনক অৱস্থাত থকা 7 গৰাকীক নিশাই ডিফু মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিশা লামডিং লংকা সংযোগী 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হল ভয়ংকৰ পথ দুৰ্ঘটনা। এই পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হল 25 জনকৈ আৰক্ষী জোৱান। বিধানসভাৰ দায়িত্ব সম্পাদন কৰি চন্তিলাস্থিত কেম্পলৈ উভতি যোৱাৰ সময়ত দুৰ্ঘটনাত পতিত হল অসম আৰক্ষীৰ জোৱান উঠি যোৱা এখন বাছ। ইফালে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই ঘটনাস্থলীত সম্পূৰ্ণ লুটি খাই বাগৰি পৰে বাছখন। লামডিং বনাঞ্চলৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছ টাৰ্ণিঙত নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দিয়াই বাগৰি পৰিছিল বাছখন। লগে লগে পলায়ন কৰিলে দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ চালকে। ইফালে এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 5th APBNৰ 25 গৰাকী জোৱান। ইয়াৰে 7 গৰাকীৰ অৱস্থা সংকটজনক। প্ৰায়সকল আহতক লামডিং চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ বিপৰীতে সংকটজনক অৱস্থাত থকা 7 গৰাকীক নিশাই ডিফু মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।